এইটো আৰু কি হয়, এইটো উপায়টো নাই, কেতিয়াবা কেতিয়াবা হৈ যায়, এইটো আমাৰ কাৰণে মই ভাবিছোঁ এইটো আশীৰ্বাদেই আৰু। কাৰণ মই অকণমান প্ৰমোশ্যন অকণমান মোৰ অকণমান কমি আছিল, মই দুদিন অকণমান সময় পালোঁ, অলপ প্ৰমোশ্যন কৰিব পাৰিম নেকি, মই কাৰণ একেবাৰে মই প্ৰমোশ্যন কৰিব পৰাই নাছিলোঁ। দুটা দিন পালে আকৌ হয়তো দুখন বস্তাৰ ছাৰ বেনাৰ মই লগাব, আপোনালোকে চাইছেনে বেলেগ চিনেমাত বহুত পোষ্টাৰ বেনাৰ লাগি যায় ইতিমধ্যে, মই লগাব পৰা নাই, মই অলপ সময় পাইছোঁ আকৌ দুই চাৰিখন পোষ্টাৰ বেনাৰ লগাব। এতিয়া আদালতৰ ওপৰত নিৰ্ভৰ কৰিছে, আদালততো 15 জুনলৈকেতো বন্ধ কৰি দিছে চিনেমাখন, তো আমি চেষ্টা কৰি চাম। আমি নিম্ন আদালতৰ ৰায়টো আমি বহুত মানি লৈছোঁ আৰু আদালতৰ আপোনাৰ সবতকৈ ডাঙৰ আমাৰ মানে গণতন্ত্ৰত তেওঁলোকে ন্যায়পালিকাৰ ওপৰত থাকে, তেওঁলোকৰ কথা কোৱাৰতো মোৰ অধিকাৰ নাই। বিষয়টো অকণমান তেওঁলোকে সেইটো ভালকৈ ক'ব পাৰে, আমি এইটো আমাৰ এডভোকেট তেওঁলোকে ষ্টাডি কৰি আছে, সেইটো গোটেইখিনি তেওঁলোকে টিমটোৱে চাই আছে, আজি মই ক'ব নোৱাৰিম। নাই নাই তেনেকুৱা ধৰণৰ বুলি মই ভাবোঁ, মই তেনেকুৱা ধৰণৰতো মই গম নাপাওঁ, তেনেকুৱা একো তেনেকুৱা ধৰণৰ নাপাওঁ গম। গতিকে মানে তেওঁলোকে, মই ইমান লিগেল এক্সপাৰ্টো নহয়, মই লিগেল একো নাজানো, আইনৰ কথা একো নাজানো, সামান্যভাৱে মই অকণমান ইনভেষ্ট কৰি পেলাই চিনেমাখন উলিয়াই দিয়াৰ কাৰণে মই চেষ্টা কৰিছোঁ। অসমীয়া চিনেমাখনত যেতিয়া ভাল এটা পৰিৱেশ আহে তেতিয়া বেলেগেও আগবাঢ়ি আহিব, আৰু চিনেমা ভাল ভাল বনিব। আমাৰ ইয়াত প্ৰতিভা আছে সবতকৈ ডাঙৰ কথা, প্ৰতিভাটো উলিয়াই আনিব পৰাটো ডাঙৰ কথা। সেইটোতো কেনেকৈ ক'ম, সেইটো দৰকাৰীকৈ জানিব ভাল। মই মানে কি প্ৰচাৰখনৰ অকণমান ৰৈ যেতিয়া দিছে নিষেধাজ্ঞা দিছে, মই আৰু অকণমান সময় পাম, এতিয়া দুই চাৰিখন আৰু প'ষ্টাৰ বেনাৰ লগাব পাৰিম নেকি, মই সেইটো মই পাম, গতিকে মোক অকণমান সময় পালোঁ, মই অলপ প্ৰচাৰ কৰিব পাৰিম নেকি, মই সেইটোৱে আৰু। হয়, এইখিনি ক'লোঁ, আৰু বেছি নকওঁ আৰু, মাফ কৰিব আৰু। সেইটো এইটো অনলাইন বুকিং কৰা বুলি প্ৰডিউচাৰে মোক চৰি ডিষ্ট্ৰিবিউটাৰে জনাইছিল, আৰু তেওঁলোকে পইচা ঘূৰাই পাব, একো নাই, আকৌ বুক কৰিব, যেতিয়া ভালকৈ খুলি দিব আকৌ বুক কৰিব। সেয়াইতো মই মানে এতিয়াই এটাই অনুৰোধ কৰিম আপোনালোকৰ মাধ্যমেদি, যিখিনি দৰ্শকে অধিক আগ্ৰহেৰে চিনেমাখন উপভোগ কৰিম বুলি ভাবি তেওঁলোকে অকণমান অপেক্ষা কৰক আৰু, উপায় নাই, কেতিয়াবা কেতিয়াবা কিছুমান অসুবিধা আহি পৰে। ডেফিনেটলি ডেফিনেটলি যেতিয়া নিষেধাজ্ঞাটো আপোনাৰ মুকলি হ'ব, মহামান্য আদালতে যেতিয়া সেইটো বিবেচনা কৰিব, ডেফিনেটলি তেওঁ আদালতেতো 15 তাৰিখলৈহে দিছে, 15 তাৰিখৰ পিছততো আমাক আমি আমাৰ কথাখিনিও ৰাখিম, আমাৰ কথা কোৱাৰ এটা লিবাৰ্টিও দিছে কৰোঁতে আমাক, যে আমাৰ এইটো অৰ্ডাৰ আল্টাৰনেশ্যন আমি কালি কৈছোৱে, মডিফিকেশ্যন কেলিচনেশ্যন কাৰণে আহিব পাৰোঁ, আমি আহিম তেতিয়া আহি সময়ত, সেইটো সময়ত আমি আহিম 15 জুনলৈকে। ধন্যবাদ। হয় হয় হয়, মইতো আমি আমি আইনৰ ওপৰত মই কেনেকৈ এতিয়াই ক'ম যে হ'ব পাৰে বুলি আশা কৰিছোঁ, হ'ব নহ'ব পাৰে সেইটো আৰু একো তেনেকৈ তেনেকুৱা নহয়। আমি আদালতত মই ইমান নাজানো বস্তু, তেওঁলোকে যিটো দিছে মইতো বুজি নাপাওঁ একো কথা, আমি আমিতো ঠিকে আছোঁ। মোক চাওক, চেঞ্চ অফ চাৰ্টিফিকেট দিছে মোৰ নামত, টাইটেল ৰেজিষ্ট্ৰেশ্যন মোৰ নামত আছে, বাকীখিনি যিখিনি থাকিব লাগে মোৰ লগত আছে, গতিকে সেইখিনি মই সময়ত দেখুৱাই দিম। এতিয়া আপোনালোকক দেখালে আপোনাৰ মইতো মই নিজেও আইন নাজানো, গতিকে আপোনালোকক দেখালেতো মই হ'ব, ঠিক আছে, ধন্যবাদ। বহুত আশাবাদী, এইখন ভাল ছবি হ'ব, এইখন মোৰ বহুত আশা, মনৰ সপোন আছিলে, আৰু ডেফিনেটলি অসমীয়া মানুহে ইয়াৰ পিছত ভাল চিনেমা বনাব, চবেই বনাব, উৎসাহ পাব মোক এই ক্ষেত্ৰত। মোক আপোনালোকে ডেফিনেটলি ক'ব লাগিব যে ঠিক আছে, এটা মানে এটা গতি এটা আনি দিব বিচাৰিছোঁ মই, এইখন প্ৰথম চিনেমা মোৰ, এইখনেই হয়তো প্ৰথম হ'ব, এইখনেই শেষ হ'ব। মানে সোনাম যদিও যুটি বছৰ আগলৈ এখন চিনেমা বনাইছিল, সেইখন আজিও জিলিকি আছে, আৰু তেওঁক তেওঁৰ মানে শ্ৰদ্ধাপতি শ্ৰদ্ধা জনাই পেলাই সেইখন চিনেমা তেওঁ মই তেওঁৰ নামতে উচৰ্গা কৰিম। হয় হয়, এতিয়া লগে লগে এইটো এইটো তেওঁলোকে ছিষ্টেমে ক'ব, মই নাজানিম দেই, এইটো বুক মাই শ্ব' ছিষ্টেম আছেতো, তেওঁলোকে যদি অফলাইন কাটিলে হয়তো হয়তো লগে লগে টিকেটটো ঘূৰাই দিলে, সেইটো সেইটো ছিষ্টেম ইমান মই মোৰ ইমান অভিজ্ঞতা নাই। আদালতৰ বিষয়ে একো ক'ব নোৱাৰিম, কিন্তু আদালতৰ কথাটো আপোনালোকে মাফ কৰিব, মোক নুসুধিব, কাৰণ এইটো মোৰ কণ্টেম্প হৈ যাব মোৰ ওপৰত। মইতো আশাবাদী হ'ব পাৰে, হ'ব পাৰে, জুন মাহত হ'ব পাৰে, মইতো বহুত আশা কৰি আছোঁ, আপোনালোকৰ আশীৰ্বাদ হ'ব পাৰে, যদি আশীৰ্বাদ হয় হ'ব লাগে, ইমানখিনি বাধাবিঘিনিৰ মাজত সিদিনাখন যেতিয়া হ'ল আৰু ৰখি নাথাকিব যেন মোৰ এটা মোৰ মনে কৈ আছে আৰু, মই মনটোহে কথা ক'ব পাৰোঁ, আৰু আইনৰ আদালতৰ কথা কেনেকৈ ক'ম মই, ঠিক আছে, এইটো চৰকাৰেও বিবেচনা কৰি চাওক ক'ত কি হৈছে নহৈছে, আৰু আমাক নিশ্চয় সবেই সহায় কৰিব, অসমৰ ৰাইজে ডেফিনেটলি সহায় কৰিব। আচ্ছা, এইটো ঠিক, চিনেমাখন এখন মানে মানে অভূতপূৰ্ব চিনেমা হৈছে, আমাৰ অপূৰ্ণীয় মানে অপূৰ্ব চিনেমা এখন হৈছে, 8 বছৰৰ পৰা 80 বছৰলৈকে উপভোগ কৰিব একেলগে বহি পেলাই, ডেফিনেটলি সোমবাৰে সহায় কৰিব, মই নাজানো, মোৰ সেই ক্ষেত্ৰত মই একো ক'ব নোৱাৰিম, কাৰণ লিগেল টিমে চাই আছে, সোমবাৰ মঙলবাৰ বুধবাৰ কি ডেট হয় সেইটো হাইকোৰ্টে জানিব, এইটো মই ক'ব নোৱাৰিম, ইমান আগতীয়াকৈ কেনেকৈ ক'ম, মইতো হাইকোৰ্টৰ কোনো বিষয় নহয় যে মই আজি ক'ব পাৰিম, মই ৰেজিষ্টাৰো নহয়, একো নহয়, জাজো নহয়, গতিকে আমি এপ্ৰ'চ কৰিম হাইকোৰ্টক, সিমানে কথা। ছেপ্টেম্বৰ অক্টোবৰ মই আপোনাৰ ডাটাখিনি দি দিম, এতিয়া অলপ পিছতে কোন চনত কোন কোন চিনেমা অসমৰ ৰিলিজ হৈছিলে ভাল চিনেমা, এতিয়া আপোনাৰ জুবিন গাৰ্গৰ চিনেমা 6 ছেপ্টেম্বৰ এখন ৰিলিজ হৈছিলে,
নৰ্থ আপোনাৰ এখন আঁতৰত হৈছিলে, গতিকে সেইখিনিত এতিয়া মই ভাবিছোঁ যে পৰম্পৰাটো অকণমান বদলাই পেলাই যদি ভাল বিনোদন হয় সকলো সময়তে চিনেমা চলিব। হয় ডেফিনেটলি ডেফিনেটলি এইটো তেনেকুৱা ধৰণেই আমাৰ চিন্তা ভাৱনা কৰা আছিলে। আমাৰ ডাইৰেক্টৰ খুব সুবৰ্গতি পৰিপক্ক ডাইৰেক্টৰ, কম বয়স, খুব ধুনীয়া তেওঁ মানে ছবিখন যিখিনি মানে প্ৰেজেণ্টেশ্যন ভালকৈ কৰিছে। আমাৰ কৰিঅগ্ৰাফাৰ শচীন বৰুৱা বহুত ভাল, আমাৰ যোনে আমাৰ গান ৰচনা কৰিছে মিউজিক ডাইৰেক্টৰ আমাৰ প্ৰণয় দত্ত অত্যন্ত ভাল, নতুনকৈ উঠি অহা অসমত যে ইমান ভাল ভাল প্ৰতিভা আছে এতিয়াহে ৰাইজে গম পাব।